Hello guys, welcome to my YouTube channel Job Alert Insert. So আজিৰ ভিডিওটো অলপমান বেলেগ ধৰণৰ হ'ব গৈ আছে কাৰণ আজিৰ ভিডিওটো ৰিক্ৰুটমেণ্ট বেচিছত বা কোনো ৰিজাল্ট বেচিছত নহয়। আজি জাষ্ট আমি BTR Grade 3 আৰু Grade 4 যোনটো এক্সাম হৈছিল তাৰ যোনটো জব আৰু তাতে ইনহেন্স চেলাৰী কিমান হ'ব পাৰে বা কিমান ইনহেন্স চেলাৰী কিমান পাব যদি কোনোবা এজন কেণ্ডিডেট পাছ হৈ কিনে Grade 3 বা Grade 4 যদি চাকৰি পায় তেওঁলোকে ইনহেন্স চেলাৰী কিমান পাব এইটো আমি আজি ডিছকাছ কৰিবৰ কাৰণে গৈ আছোঁ। So first of all मैं সকলোকে वेलकम জনাইছোঁ আৰু প্লাছ থ্যাংক ইউ ক'ব বিচাৰিছোঁ মোৰ প্ৰিভিয়াছ ভিডিঅ'খিনি ইমান ভাল পোৱাৰ কাৰণে। চ' যদি আপোনালোকে ভিডিঅ'টো ভাল পায় প্লিজ আপোনালোকে ছাবস্ক্ৰাইব কৰিব কাৰণ বহুত যে ভিডিঅ' চাই কিন্তু ছাবস্ক্ৰাইব নকৰে। চ' ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ। চ' লেটছ গেট ষ্টাৰ্টেড। So first let's understand the salary structure, right? So both Grade 3 and Grade 4 post in BTR comes under 7th pay commission. Jiman Assam government or jiman Grade 3 or Grade 4 employee jiman salary pay imane BTR Grade 3 or Grade 4 salary paw taron teloke. The basic pay is fixed according to the pay scale. Along with basic pay, employees also get DA. tar mane basic pay to eta fixed thakibo tar upore mane employee gita ki pabo DA tar mane dearness allowance aro HRA house rent allowance and medical and other benefits. So যদি আমি পার্সেন্টেজটো চাও if the basic pay is now if the basic pay is at 14,000 যদি basic pay হয় তাহলে কি হ'ব 14,000 basic pay হলে grade 4 আছে আপোনালোকৰ 7,400 so grade 4 যদি 7,400 হয় তেতিয়ালে কিমান হ'ব টোটাল যদি grade 4 আৰু basic pay যদি আমি প্লাস করি কিমান হ'ব 21,400 হ'ব right 21,400 so 21,400 হ'ব আপোনাৰ basic pay আৰু আপোনাৰ grade pay এড কৰিলে তাৰ পিছত allowance আছে 55% of basic pay যদি 21,400 is the addition of basic pay and grade pay so yare 55% to hobo no 11,770 hobo here 55% jodi 11,770 aro 21,400 to ami plus koru tele kiman hobo 33,170 this is the amount 33,170 it iman hobo tar bisot ase HRA jodi ami 10% dhoro jodi karon calculation koribo garone easy hobo so 10% jodi ami lo 10% basic pay kiman hobo 21,400 jodi basic pay ase tetale 10% kiman hobo 2140 so jodi 2140 yate add kori dim tetale kiman ho jabo 35,310 তার পিছত আৰু এটা allowance আছে medical allowance to a fixed থাকে 600 এটো অসম গভৰ্ণমেণ্টৰ গ্ৰেড 3 তো ইমানে পায় আৰু বিটিআৰতে যেহেতু একে পে স্কেল হ'ব বুলি কৈছে তো 600 ইয়াতে ধৰিছো মই সো ইন টোটাল যদি আমি ক্যালকুলেট কৰো গোটেইখিনি allowance টাইম মিলাইখিনি গ্ৰছ স্যালাৰি কিমান হ'ব গ্ৰছ নেট স্যালাৰি নহয় এটো গ্ৰছ স্যালাৰি কিমান হ'ব 35,900 something হ'ব 35,900 something কিবা হ'ব এটা হৈ গ'ল গ্ৰছ স্যালাৰি ইয়াৰ পৰা ডিডাকশন হ'ব আপোনাৰ ডিডাকশন কি হ'ব এনপিএস আছে তাৰমানে নেশনাল পেনশন স্কিম আৰু বহুতখিনি ডিডাকশন ইয়াতে হ'ব সো এই এপ্ৰ'চ যদি আমি চাবলৈ যাওঁ গ্ৰেড 3 ৰ ইন হ্যান্ড স্যালাৰিটো কাৰণ আমি আজি ইটোৱে ডিসকাস কৰি আছো ইন হ্যান্ড স্যালাৰিটো কিমান হ'ব যদি ডিডাকশন কৰি দিও আমি গ্ৰছ স্যালাৰিৰ পৰা এপ্ৰক্স আপোনাৰ 32,000 to 33,000 is the amount যোনটো ইন হ্যান্ড স্যালাৰি আপোনালোকে ঘৰত লৈ যাব পাৰিব সো এটো হৈ গ'ল আপোনাৰ গ্ৰেড 3 খন সেতে যদি আমি গ্ৰেড 4 টো চাও grade 4 to kiman hobo grade 4 to sab moi calculation nokoro directly hate likhi disu moi karone the basic pay starts from 12,000 to 52,000 yate grade pay ase apnar 5,200 something grade pay ase so in total after deduction the enhanced salary is around 15,000 to 17,000 rupees over 2,000 but 3,000 plus minus hobo pare eto apnaloke kiba kori lobo mane
যিহেতু অফিচিয়েল নটিফিকেশ্যনত নাই এইটো বস্তুটো মই জাষ্ট কেলকুলেটহে কৰিছোঁ, এপ্ৰক্সহে কৰিছোঁ। চ' এইকাৰণে মই এপ্ৰক্স বুলি কৈছোঁ এইটো। চ' চেলেৰীৰ বাহিৰে আপোনালোকে এডিশ্যনেল বেনিফিটটো BTR এক্সামত বা গ্ৰেড 3 আৰু গ্ৰেড 4 বেচিকেলি এক্সামত কি পাব? জব চিকিউৰিটি আণ্ডাৰ গভৰ্ণমেণ্ট ৰুলছ, ইয়াৰলি ইনক্ৰিমেণ্ট ইন চেলেৰী এণ্ড পেনশ্যন এণ্ড আদাৰ ৰিটায়াৰমেণ্ট। চ' এইগিলা হৈ গ'ল, এইকেইটা হৈ গ'ল আপোনাৰ এলাৱেঞ্চখিনি আৰু প্লাছ এডিশ্যনেল বেনিফিটছখিনি। চ' আজিৰ ভিডিঅ'টো ইমানেই থৈছোঁ মই। চ' থেংক ইউ ভেৰি মাছ ফৰ ৱাচিং দ্য ভিডিঅ' এণ্ড যদি আপোনালোকে ভিডিঅ'টো ভাল পায় প্লিজ ডু ছাবস্ক্ৰাইব দ্য ভিডিঅ'। থেংক ইউ।